আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অসমৰ জনগণলৈ সেৱা জনাইছো। আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল, এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে, অংগীকাৰ দিলে, সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে, সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পুনৰবাৰ সদু উঠিলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাকী এখন আমি কলাক্ষেত্ৰত যাম তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম। এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িছো। সমালোচনা হ'ব তাক, সেই সমালোচনাক আমি আদৰণি জনাইছো আৰু তাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছো। অনুশ্ৰী ডাঙৰীয়া, মই পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিম। মানুহ নাপায় দূৰৰ পৰা
রাস্তা খুলে দিও না, গ্লাসখান খুলে দিও, ইফালে গ্লাস খুলে দিছে। গ্লাসখান খুলি নেলে কিয়? গ্লাসখান খুলি দিয়া না, চুক্তি সুন্দর দিছে, মৌলিক সমস্যা সমূহ পথ প্রশস্ত করব, সমাধানের কারণে প্রশস্ত করব। আর আমি হেরিলকে গই আছো, কলাক্ষেত্রলকে গেছো, তাতে প্রেস মিট হব, তাত মানে ডিটেলস কোয়া হব। এই চুক্তি কিমান সালে রূপায়ণ হওয়া আপনাদের বিচার? সালে রূপায়ণ হব, অলরেডি মানে চিফ মিনিষ্টারও এসুরেন্স দিছে, খুব কম সময়ের ভিতর ই ইমপ্লিমেন্ট হব বলে এসুরেন্স দিছে। কি কব বিচার? এই মুহূর্তটা বিরল মুহূর্ত, তাতে কব বিরল মুহূর্ত, তাতে কব বলে কৈছে, মই সব কথা কৈছো, এ মোর কব লাগা একোই নাই। আর তথাপি এই মুহূর্তত কি কব বিচার? রাইজর দেখি, রাইজর দেখি ভাল লাগে। সন্তুষ্ট হয়েছে, পরবর্তী পর্যায়ত গোটাই বিষয়খিন আমি কলাক্ষেত্র অবগত। ভাল, আমি এটা ভাল খবর লৈ আহিছো, এইটো মানে সব ঠিকই আছে। আৰু প্ৰেছত যেহেতুকে প্ৰেছ মিট পাতিছে, তাতে সকলো কথা গম পাব। আমি আশা পাই, আমি ব্যক্তিগত আমি সুখী, আমাৰ চুক্তি ভাল হৈছে। সেইটো প্ৰসংগত আপোনালোকে প্ৰেছ মিটত গোটেই কথাখিনি জানিব পাৰিব।